नमस्कार नवजित गगৈ आसाम चैनल সকলকে স্বাগতম আছে এই মুহূৰ্তত মই শিক্ষা বিভাগৰ এটা ভাল খবৰ জনাব বিচাৰিছো ইয়াত কোৱা হৈছে যে এলিমেন্টৰী এডুকেশ্বন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এখন নোটিছ পাব্লিছ হৈছে আৰু এই নোটিছখন পাব্লিছ হৈছে 26 নৱেম্বৰ তাৰিখে আৰু ইয়াত কোৱা হৈছে শিক্ষা বিভাগে শিক্ষকসকলৰ বদলিকৰণ পেনচন গুণোৎসৱ ৰেচনালাইজেচন এমালগ্লেমেচন আদিৰ বাবে শিক্ষকসকলৰ কল নথিপত্ৰ বিচাৰিছে এই মুহূৰ্তত যিহেতু শিক্ষকসকলৰ কাৰণে বিশেষ ভাল খবৰ আৰু ইয়াত কোৱা হৈছে যে চৰকাৰী প্ৰাদেশিকৃত বিদ্যালয়সমূহৰ সকলো শিক্ষকে অহা 10 ডিচেম্বৰৰ ভিতৰত 2021 চনৰ 10 ডিচেম্বৰৰ ভিতৰত তেওঁলোকে প্ৰয়োজনীয় নথিপত্ৰ অনলাইন যোগে আপলোড কৰিব লাগিব এই মুহূৰ্তত যিটো শিক্ষকসকলৰ কাৰণে বিশেষ খবৰ আৰু ইয়াৰ বাবে অনলাইন পৰ্টেল ইতিমধ্যে খুলি দিছে আপোনালোকে যাব লাগিব HRMSA SSAM.in সেই ৱেবছাইট গৈ তেখেতলোকে তেওঁলোকৰ যি ডকুমেণ্টসমূহ আপলোড কৰিব লাগিব আৰু লগতে আৰু এটা ৱেবছাইট দিছে SSA.assam.gov.in সেই ৱেবছাইটত গৈ আপোনালোকে আপোনালোকৰ যি নথিপত্ৰসমূহ দাখিল কৰিব লাগিব এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত আশা কৰিছোঁ ভিডিঅ'টো যদি ভাল পাইছে লাইক এটা কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো যেনেবাৰে শ্বেয়াৰ কৰিব ধন্যবাদ।